নমস্কাৰ, আপোনালোকক স্বাগতম জনাইছোঁ আৰু এই মুহূৰ্তত নিৰ্ভয়া কাণ্ডক লৈ এটা গুৰুত্বপূৰ্ণ বাতৰি দিব ওলাইছোঁ। নিৰ্ভয়াৰ দোষীসকলৰ ওপৰত কাইলৈ পুনৰ শুনানি হ'ব। কাইলৈ নিৰ্ভয়াৰ কাণ্ডৰ যিসকল দোষী আছে তাৰ ফাঁচীক লৈ পুনৰ শুনানি হ'ব। দিল্লী হাইকোৰ্টে ইতিমধ্যে, দিল্লী উচ্চ ন্যায়ালয়ে ইতিমধ্যে জাননী জাৰি কৰিছে তিহাৰ জেল কৰ্তৃপক্ষক আৰু দোষীসকলক জাননী জাৰি কৰিছে আৰু কাইলৈ দিল্লী উচ্চ ন্যায়ালয়ত পুনৰ নিৰ্ভয়াৰ দোষীসকলৰ ফাঁচী সন্দৰ্ভত শুনানি গ্ৰহণ কৰিব দিল্লী উচ্চ ন্যায়ালয় আৰু তিহাৰ জেল কৰ্তৃপক্ষৰ লগতে দোষীসকলকো ন্যায়ালয়ে জাৰি কৰিছে জাননী। আইনৰ সুবিধা লৈছে নিৰ্ভয়া কাণ্ডৰ চাৰি দোষীয়ে। চলিচিটৰ জেনেৰেলে এই কথা কোৰ্টক জনাইছিলে, ন্যায়ালয়ক জনাইছিলে যে দোষীয়ে এনে অভিনয় কৰি আছে যে তেওঁলোকে জঘন্য অপৰাধৰ শাস্তি পাব লগা নহয়, এনেধৰণৰ অভিনয় কৰি আছে বুলি চলিচিটৰ জেনেৰেল তুষাৰ মেহতাই ন্যায়ালয়ক জনাইছিল আৰু তাৰ পাছতে দিল্লী উচ্চ ন্যায়ালয়ে সিদ্ধান্ত গ্ৰহণ কৰিছে যে ফাঁচীৰ সন্দৰ্ভত কাইলৈ দিল্লী উচ্চ ন্যায়ালয়ত পুনৰ শুনানি গ্ৰহণ কৰা হ'ব। চলিচিটৰ জেনেৰেল তুষাৰ মেহতাই কৈছে যে আইনৰ কিছু তেওঁলোকে সুৰুঙা লৈছে আৰু তাৰ ফলত তেওঁলোকে এনেধৰণৰ অভিনয় কৰি আছে যে তেওঁলোকে যেন এই জঘন্য অপৰাধৰ কোনো শাস্তি পাব লগা নহয়। আৰু চলিচিটৰ জেনেৰেলে এই কথাষাৰ ন্যায়ালয়ক জনোৱাৰ পাছতেই দিল্লী উচ্চ ন্যায়ালয়ে কাইলৈ পুনৰ এই সন্দৰ্ভত, ফাঁচীৰ সন্দৰ্ভত শুনানি গ্ৰহণ কৰিব আৰু ইতিমধ্যে তিহাৰ জেল কৰ্তৃপক্ষ আৰু দোষী চাৰিওজন দোষীৰ অধিবক্তালৈ জাননী জাৰি কৰি দিয়া হৈছে। আজি ফাঁচী দিয়াৰ কথা আছিলে, দুটা দিন ইতিমধ্যে পাৰ হৈ গৈছে। দুবাৰ তেওঁৰ ফাঁচীৰ তাৰিখ, এই গোটেইসকলৰ ফাঁচীৰ তাৰিখ নিৰ্ধাৰণ কৰা হৈছিল, 24 জানুৱাৰী আৰু 1 ফেব্ৰুৱাৰী, এই দুইটাতেই তেওঁলোকৰ ফাঁচী নহ'ল। তাৰ পাছত প্ৰশ্ন উত্থাপন হৈ আছে যে নিৰ্ভয়াৰ এই চাৰিওজন দোষীয়ে কেতিয়া শাস্তি পাব, কেতিয়া ন্যায় লাভ কৰিব নিৰ্ভয়াই। তাৰ পাছতে আজি উচ্চ ন্যায়ালয়ত চলিচিটৰ জেনেৰেল তুষাৰ মেহতাই জনালে উচ্চ ন্যায়ালয়ক যে এওঁলোকে আইনৰ সুৰুঙা লৈ আছে, আইনৰ যি সুৰুঙা আছে সেই সুৰুঙাৰ সুবিধা তেওঁলোকে লৈ আছে আৰু তেওঁলোকে এনেধৰণে অভিনয় কৰি আছে যেন এই জঘন্য অপৰাধৰ তেওঁলোকে কেতিয়াও শাস্তি পাব লগা নহয়। এই অভিনয় এই চাৰিওজন নৰপিশাচে কৰি আছে বুলি উচ্চ ন্যায়ালয়ক চলিচিটৰ জেনেৰেলে জনোৱাৰ পাছত আজি উচ্চ ন্যায়ালয়ে মাত্ৰ সিদ্ধান্ত লৈছে যে কাইলৈ 2 ফেব্ৰুৱাৰীত পুনৰ উচ্চ ন্যায়ালয়ত শুনানি হ'ব। এই সন্দৰ্ভত, এই ফাঁচী সন্দৰ্ভত শুনানি গ্ৰহণ কৰা হ'ব আৰু ইতিমধ্যে তিহাৰ জেল কৰ্তৃপক্ষ আৰু চাৰিজন দোষীৰ অধিবক্তালৈ জাননী জাৰি কৰি দিয়া হৈছে। আৰু এই মুহূৰ্তৰ এটা খবৰ, সকলোৰে মনত যিটো প্ৰশ্ন আছে যে কেতিয়া নিৰ্ভয়াই ন্যায় পাব, নিৰ্ভয়াৰ দোষীসকলক কেতিয়া ফাঁচীৰ কাঠত ওলমোৱা হ'ব, এই প্ৰশ্নটো এই মুহূৰ্ততো প্ৰত্যেকজন দেশবাসীৰ মনত আছে আৰু এই কথাকেই ন্যায়ালয়লৈ জনোৱাইছিলে চলিচিটৰ জেনেৰেলে। আৰু তাৰ পাছতেই আজি সিদ্ধান্ত গ্ৰহণ কৰিছে উচ্চ ন্যায়ালয়ে যে কাইলৈ উচ্চ ন্যায়ালয়ত পুনৰ শুনানি গ্ৰহণ কৰা হ'ব নিৰ্ভয়াৰ এই চাৰিজন দোষীৰ ওপৰত। আৰু ইতিমধ্যে তিহাৰ জেল কৰ্তৃপক্ষ আৰু চাৰিজন দোষীৰ অধিবক্তাক জাননী জাৰি কৰি দিয়া হৈছে। আৰু পুনৰ আমাৰ দৰ্শকসকলক কৈছোঁ যে চলিচিটৰ জেনেৰেলে আজি দিল্লী উচ্চ ন্যায়ালয়ক জনাইছে যে এওঁলোকে আইনৰ সুৰুঙা লৈ আছে আৰু এওঁলোকে এনেধৰণে অভিনয় কৰি আছে, চাৰিজন দোষীয়ে এনেধৰণে অভিনয় কৰি আছে যেন তেওঁলোকে এই জঘন্য অপৰাধৰ কেতিয়াও শাস্তি লাভ কৰিব লগা নহয়, এনেধৰণে তেওঁলোকে অভিনয় কৰি আছে বুলি তুষাৰ মেহতা চলিচিটৰ জেনেৰেলে জনাইছে। আৰু তাৰ পাছতে দিল্লী উচ্চ ন্যায়ালয়ে সিদ্ধান্ত লৈছে কাইলৈ পুনৰ এই চাৰিজন দোষীৰ ফাঁচীৰ সন্দৰ্ভত শুনানি গ্ৰহণ কৰা হ'ব আৰু তিহাৰ জেল কৰ্তৃপক্ষ আৰু দোষীলৈ ইতিমধ্যে নোটিছ জাৰি কৰি দিছে দিল্লী উচ্চ ন্যায়ালয়।